হাউলি ৰাস মহোৎসৱৰ বাকৰি কিন্তু এয়া ৰাস নহয় এয়া হৈছে বিহুৰ অনুষ্ঠান ধন্যবাদ জ্ঞাপন কৰিছো আগবাঢ়ি গৈছো পৰৱৰ্তী কাৰ্যসূচীলৈ হাউলি ৰাস মহোৎসৱৰ বাকৰিত অনুষ্ঠিত কৰা হৈছে বহাগী উৎসৱ আৰু বহাগী উৎসৱৰ লগত সংগতি ৰাখি মুকলি বিহু অনুষ্ঠানৰ ঠিক আগ মুহূৰ্তত আমন্ত্ৰণ কৰা হৈছিলে আঙুৰলতা বাইদেউক আৰু এয়া আছে আঙুৰলতা বাইদেউৰ কিছু অনুষ্ঠান কিয়নো এয়া বিহুৰ বতৰ অকণমান নাছিলে বাইদেউ হাউলিৰ আগৰ অনুষ্ঠানবোৰ যদি আপোনালোকে চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকসমূহ দিয়া হৈছে।